এইটো প্রায় এইটো একেবারে লুপ্ত লুপ্ত হব ধরেছে, এই টুকুরা চড়াই বাঁ এজোপা একদম মানে তামোল গছত টুকুরা চড়াই বাঁ পোয়ালি ঘর এফালে এই গা ধোয়া ঘর এফালে চুঙাত পানি নিছে। এইটো কি হয় আমার এফালে পুরা তাঁত বই আছে দেই, মান গামোচা লগাইছে এফালে। এইটো এফালে কি আহিলে মহৰ গাড়ী, এইটো মহৰ গাড়ী সঁজুলি। এইটো কুঁহিয়াৰ পেৰা সঁজুলি, এইবিলাক প্ৰায় লুপ্ত হৈছে আগৰ দিনৰ এইবিলাক ন চব। এফালে শাকনি বাৰী, এফালে বকাহনি, মানে এইটো আমাৰ মৰাণসকলৰ এটা শব্দ বকাহনি। ইয়াত মানে একদম গোটেই জাবৰ জোথৰবিলাক ইয়াতে পেলোৱা হয়, ডাষ্টবিন টাইপৰ বকাহনি। আমাৰ মৰাণ জনগোষ্ঠী ঘৰত যিহেতু প্ৰায় হাতী দেখিবলৈ পোৱা যায় আগত, তো এতিয়াও আছে বৰ্তমানো, কিন্তু এইবিলাক চোক এইজন এইটো হ'ল বৰবিয়া বেৰী। এইটো এফালে হ'ল এইটো গোহালি, এইটো গোহালি বোলে খৰি ৰখা ঠাই স্থান। এইটো এইটো কুকুৰা গঁড়াল, অঁ ন কুকুৰা আছে নে চাব লাগিব এফালে চাওঁ। ইয়াত চাপনি বনাই আছে বন্ধুসকল, এফালে চুপ এইটো হৈছে গঁড়াল, হাঁহ কুকুৰা গঁড়াল। এফালে এইটো গোহালি ন, গোহালি গৰু বন্ধা গোহালি, এইটো খুব ধুনীয়াকৈ বনাইছে এফালে। এইটো কুঁহিয়াৰ পেৰা মেচিন ন, কুঁহিয়াৰ পেৰা মেচিন। ধুনীয়াকৈ মানে আমাৰ লোকেল একেবাৰে কুঁহিয়াৰ একদম ঘৰৰে হয় বুলিব পাৰি। আমাৰ ৰজা বৰুচা, তাঁতৰ শাল, এফালে হাতেৰে সূতা কাটি বোৱা চোলা।